রাজ্যিক বিজেপির বিদ্রোহী অসন্তুষ্টি। কোনোৱে এৰিছে দল, আন কোনোৱে এৰিছে পদবী। দল চৰকাৰকো সমালোচনা জ্যেষ্ঠ নেতাৰ। হয়, ক্ৰমাৎ অসন্তুষ্টি বৃদ্ধি পাইছে ৰাজ্যিক বিজেপিৰ দলীয় চৰাত। এনে অসন্তুষ্টিৰ বহিঃপ্ৰকাশ ইতিমধ্যে ঘটাইছে বিজেপিৰ প্ৰাক্তন বিধায়ক অশোক শৰ্মা আৰু দলৰ প্ৰাক্তন সভাপতি তথা প্ৰাক্তন সাংসদ ৰমেন ডেকাই। দলত এলাগি হোৱাৰ বাবে কংগ্ৰেছত যোগদান কৰিলেগৈ কাৰ্বি পাহাৰৰ জ্যেষ্ঠ নেতা জয়ৰাম ইংলেঙে। এনে সময়তে দলৰ পদবী ত্যাগ কৰে বঙাইগাঁও জিলা বিজেপিৰ 18জনকৈ জ্যেষ্ঠ নেতাই। একেবাৰতে বিজেপিৰ বহুকেইজন নেতাই পদবী ত্যাগ কৰাত ৰাজ্যিক বিজেপিৰ ভিতৰচৰাত সৃষ্টি হয় তীব্ৰ চাঞ্চল্য। বিজেপিৰ দলীয় চৰাত অসন্তুষ্টি। বিদ্ৰোহ যাতে আৰু বৃদ্ধি নাপায় তাৰ বাবে মঙলবাৰে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই মতায়নে পদবী ত্যাগ কৰা আটাইকেইজন নেতাক। সেই মৰ্মে বঙাইগাঁও বিজেপি নেতাৰে আলোচনাত বহে ভৱেশ কলিতা। এই আলোচনাৰ অন্তত সংবাদ মাধ্যমৰ সন্মুখত ভৱেশ কলিতাই ক'লে, ফুল মাইলেজত চলিছে বিজেপি দল। অৱশ্যে মাজে মাজে কণ্ডল লগাৰ কথাও স্বীকাৰ কৰিছে ৰাজ্যিক সভাপতিগৰাকীয়ে। গুড, ভেৰি গুড, এক্সিলেণ্ট নহয়, আউটষ্টেণ্ডিং মাৰ্ক পাইছে, এইবিলাক আমাৰ মাজত চলি থাকে। কিন্তু দলৰ ভিতৰৰ কথা, তেওঁলোক দলৰ ভিতৰত আছে না, দলৰ ঘৰত, ঘৰৰ ভিতৰত ভাই ককাৰ মাজত কাজিয়া থাকে, তথাপি মা পিতাৰ সন্তান, আমি একেলগে থাকোঁ। আছে এই অনুসৰণ লৈয়ে বিজেপি পৰিচালিত হৈ থাকিব। এই অনুসৰণ এক বিন্দু কেতিয়াও আমি মিশ্ৰিত নহওঁ। ইপিনে বঙাইগাঁৱৰ জিলা বিজেপিৰ নেতাই পদবী ত্যাগ কৰাৰ প্ৰসংগত কয়, বঙাইগাঁও জিলা সভাপতি হিমানী অধিকাৰীৰ বিৰুদ্ধে উঠিছে অভিযোগ, বিষয়টো গুৰুত্ব দিয়া হ'ব বুলি সভাপতিগৰাকীয়ে উল্লেখ কৰি ক'লে, দলৰ মাউচটো মিনিমাইজ কৰিব লাগিব। যে যিমান পাৰি আমি মিনিমাইজ কৰিব লাগিব, মেক্সিমাইজ নহয়, মাউচটো জেগাত টিপি দিব লাগিব, তেতিয়া মিনিমাইজ হ'ব। যদি মেক্সিমাইজ কৰি দিওঁ, কংগ্ৰেছৰ নিচিনা দেখা হ'ব। তেওঁলোকে পাৰ্টীৰ পৰা ৰিজাইন কৰা নাই, এপ্লিকেশ্যন মোকো দিছে। তেওঁলোকে কিবা আমাৰ জিলা সভানেত্ৰীৰ এগেইনষ্টে এটা কমপ্লেইন দিছে। তেওঁলোকে পাৰ্টীতে আছে, পদবীও তেওঁলোকে হোল্ড কৰি আছে। তেওঁলোকে কৈছে যদি কণ্ডিশ্যন এটাহে দিছে তেওঁলোকে, তেনেকুৱা এনেকুৱা কাৰণত জিলা সভাপতিক যদি আঁতৰাই দিয়ে, নিদিলে কিন্তু আমি কাৰ্যকৰ্তা হৈ থাকিম, কিন্তু পদবীত নাথাকোঁ। ভৱেশ কলিতাই দলীয় সকলো নেতাকৰ্মীক ব্যক্তি স্বাৰ্থ পৰিহাৰ কৰি দলৰ স্বাৰ্থত কাম কৰি যাবলৈ আহ্বান জনাইছে। ব্যুৰো ৰিপৰ্ট, প্ৰাগ নিউজ।